ফ্ৰেণ্ডছ মোৰ আজি জন্মৰ দিন নহয়, মোৰ বহুত দিন জন্মৰ দিন হ'ল আৰু মোৰ আকৌ জন্মদিন হ'ব। তোমালোকে আহিবা ফ্ৰেণ্ডছ, মোক ভাল পাইছে কিন্তু মোক প্ৰেজেণ্ট একো নালাগে, একো নালাগে মোক। এইবোৰ হেপী বাৰ্থডে এইকেইটা আছে, এইবোৰ দেখিছে, এইবোৰ মোৰ আকৌ হেপী বাৰ্থডে আছে। মোৰ ফ্ৰেণ্ডছ আহিছে আৰু কিন্তু একো নাই, একো নহ'লে একো নাই, একো নাই যদি একো নাই, মোৰ একো নালাগে। বেকা কৈ দিছিলোঁ দে, ইমান ভাল লাগিব। এতিয়া পাপা সেই কি কৈছে, পাপা আপোনাৰ আমাৰ পাপা ভাল, আপোনালোকক মোৰ পাপা ভাল, তাৰপিছত মাও ভাল, তাৰপিছত মোৰ ভাল। শুনিছোঁ, মই এতিয়া বহি আছোঁ। আমাৰ ঘৰটো কোনটো বনালে, সেইটো এইটো আমাৰ বহু বহা, সেইখিনি বহা এইবোৰ বাঁহেৰে হয়, বাঁহেৰে। তাৰপিছত এইবোৰ ফুল, ফুল কিমান বিউটিফুল নে, চব কিমান বিউটিফুল, এইটো বিউটিফুল হয় আৰু এইটো বিউটিফুল, এইটো এইটো চব এইটো কিমান ধুনীয়া। চ' এতিয়া মই গাম, এইটো মোলৈ ডাকি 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 এইটো মোলৈ ডাকি থৈছে, ডাকি থৈছে, ডাকিব। মই এতিয়া বেবী পাওঁ, কি কয় এইফালে, এইটো এফালে আনিছে, এইটো শোৱা ৰুম, কি এইটো শোৱা ৰুম, এইটো কিমান কোটৰ কামো, কোটত কাপোৰ হয়, আৰু এইটো ভাত খোৱা, এইটো এইটো বনোৱা, আৰু এইফালে কিস্তা কুকুৰা, তাৰপিছত এইখিনি প্লেট থোৱা, এইটো কিমান, এইটো ফিল্ডা, এইটো দেখিছে নে, এইটো হয় এইটো ফিল্ডা, এইটো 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 চাওক, এইটো ফেচ, এইটো মুড়ি, এইটো এইখিনি ওপৰত, সেইটো এইটো এইটো দুটো কলোৱা, এইখিনি এইটো এইখিনি, তাৰপিছত এইখিনি, তাৰপিছত এইখিনি টিম হ'ব। মা মা এজনী মা আমাৰ মা এজনী, সেইকাৰণে মোৰ কাপোৰ আছিলে, সেইখিনিতে হ'লো। আৰু লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। আজিলৈকে আমি এতিয়া সামৰি দিওঁ, এতিয়া সামৰি লওঁ, লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। আৰু এতিয়া 9টা আছিলে, আজিলৈকে আমি সামৰি দিওঁ, লাইক কৰিব আৰু শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব শ্বেয়াৰ কৰিব, ভাল পায় যদি লাইক কৰিব আৰু শ্বেয়াৰ কৰিব।